নমস্কাৰ বন্ধুসকল, মই ৰিম্পি, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল ৰিম্পিছ হেণ্ডৱৰ্কলৈ। আজি মই আপোনালোকৰ আগত এটা ধুনীয়া ডি আই ৱাই আইডিয়া এটা শ্বেয়াৰ কৰি আছোঁ। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিব। যদিহে ভাল লাগে তেন্তে প্লিজ লাইক কৰি দিব, কমেণ্ট কৰিব, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই যাব। আজি মই আপোনালোকৰ আগত এটা ধুনীয়া আইডিয়া শ্বেয়াৰ কৰি আছোঁ, যিটো সেইটো হৈছে এইটো মই ফ্ৰণ্ট কেমেৰাত ভিডিঅ'টো কৰি আছোঁ, তাৰ বাবে এইটো ওলোটাকৈ দেখিছে, আপোনালোকে এইটো ভুল নুবুজিব। আৰু এইটো মই কেনেকুৱাকৈ বনাইছোঁ সেইটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ। আশা কৰোঁ আপোনালোকৰ চাই ভাল লাগিব। আৰু যদিহে এনেকুৱা টাইপৰ আপোনালোকে কিবা বনাব বিচাৰে তেনেহ'লে মোৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে। আৰু মই ভিডিঅ'টোৰ মাজতে মই এইটো বনোৱা সময়ত আপোনালোকক ভিডিঅ'টোৰ মাজতে জনাই দিম যে মই কি কি ব্যৱহাৰ কৰিছোঁ আৰু কেনেকুৱাকৈ বনাইছোঁ। ভিডিঅ'টো কমপ্লিট চাব আৰু কেনেকুৱা লাগিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ। তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ। এইটো বনাবৰ বাবে মই ব্যৱহাৰ কৰিছোঁ এটা পিচবৰ্ড আৰু এম চিল কাটাৰ এটা আৰু পাউডাৰ অলপ। এইবোৰ আমাৰ ঘৰত থাকেই, এইবোৰ লৈয়ে মই এই গণেশটো বনাই আছোঁ। এয়া দেখিছে মই এম চিলটো কাটি লৈছোঁ ধুনীয়াকৈ, সমানকৈ দুটা মিক্স কৰি লৈছোঁ। ইয়াৰ জেগাত আপোনালোকে এক্ৰিলিক মোল্ডটো ব্যৱহাৰ কৰিব পাৰে, মই সেইটো পোৱা নাছিলোঁ, তাৰ বাবে মই এম চিল ব্যৱহাৰ কৰিছোঁ। আৰু আপোনালোকে মোল্ড দি যদি কৰিব বিচাৰে কৰিব পাৰে। এই দুয়োটা এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ম। মিক্স কৰি লৈ পেলাই আমি বনাম। আৰু মই এই কাৰ্ডবৰ্ডটো যিটো ব্যৱহাৰ কৰিছোঁ, চৰি পিচবৰ্ডটো, সেইটো আমি কেক কিনিলে বা কেক বনালে যিটো পিচবৰ্ড দিয়ে মই সেই পিচবৰ্ডটোৱে ব্যৱহাৰ কৰিছোঁ। আৰু যদি আপোনালোকে প্লাইবৰ্ডত বনাব বিচাৰে প্লাইবৰ্ডতো ধুনীয়াকৈ বনাব পাৰিব। আপোনালোকৰ ওচৰত যিটো এভেইলেবল থাকে আপোনালোকে সেইটো ব্যৱহাৰ কৰি ধুনীয়াকৈ বনাব পাৰিব। এতিয়া মই এইয়া এম চিলবোৰ ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। তাৰপাছত মই এটা পিচবৰ্ডৰ ওপৰত মই এইটো ধুনীয়াকৈ অলপ পাউডাৰ লৈ ধুনীয়াকৈ বহলাই মিক্স কৰি লৈছোঁ। এতিয়া দেখিছে এতিয়া মই এইটো অলপ ধুনীয়াকৈ পাতল কৰি বেলি দিয়া নিচিনাকৈ হেৰি কৰি লৈছোঁ। আপোনালোকে বেলেগ কিবা ব্যৱহাৰ কৰি পাতল কৰি ল'ব বস্তুটো। এই গণেশটো বনাবৰ বাবে বেছি বস্তু প্ৰয়োজন নাই, মই মাত্ৰ এম চিলটো আৰু আঠা ব্যৱহাৰ কৰিছোঁ। আৰু এনেকুৱা আপোনালোকে প্লাইবৰ্ড বা পিচবৰ্ড কি যি লয় যিহৰ ওপৰত বনাব বিচাৰে সেইটো এটা ল'লেই হ'ল। আৰু এইটো মই এটা ধুনীয়াকৈ ৰাউণ্ডকৈ কাটি লৈছোঁ। আৰু এয়া দেখিছে আপোনালোকে মই যেনেকুৱাকৈ কৰিছোঁ আপোনালোকেও তেনেকুৱাকৈ, যদি মই যেনেকুৱাকৈ গণেশটো বনাইছোঁ আপোনালোকেও তেনেকুৱাকৈ বনাব বিচাৰে তেনেহ'লে আপোনালোকে মই কৰা নিচিনাকৈও কৰিব পাৰে। আৰু যদি আপোনালোকে বেলেগ কিবা ডিজাইনৰ কিবা বনাওঁ বুলি ভাবে তেনেহ'লে আপোনালোকে তেনেকুৱাকৈও বনাব পাৰে। মই ইয়াত মাত্ৰ ব্যৱহাৰ কৰিছোঁ অলপ পাউডাৰ আৰু আঠা আৰু এম চিল, এইটো ব্যৱহাৰ কৰিয়ে মই বনাইছোঁ। আৰু আপোনালোকে এইবোৰ বস্তু যদি থাকে আপোনাৰ ওচৰত আপোনালোকে অতি সহজে বনাই ল'ব পাৰিব।